আপনার এই ঘনশ্যাম ফুডশন ব্যাপারে সত্তাধিকারী। মই পেকেজ ড্রিঙ্কিং ওয়াটাৰ ব্যৱসায়ৰ লগত জড়িত আৰু 2014 চনৰ পৰা মই এই ব্যৱসায় নামিছিলোঁ আৰু 2014 চনতে আৰম্ভ কৰি এতিয়া মই পুৰা ফুলি অট'মেটিক মই ছেটআপ আৰম্ভ কৰিছোঁ এই 2022 চনত। আৰু মই মেচিনখিনি মই লৈছোঁ, বিশেষকৈ গ্ৰয়িং মেচিনটো লৈছোঁ আমাৰ হাৰিয়ানাৰ এটা বিখ্যাত কোম্পানী পিএলাষ্ট ইণ্ডিয়া, তাৰ পৰা মই লৈছোঁ। আৰু মই একচুৱেলি ব্লোয়িং মেচিন মই বহুত জেগাত চালোঁ, চাই মই মুম্বাই গুজৰাট এনেকৈ মই বহুত জেগাত চালোঁ, লাষ্টত ফাইনেলি হাৰিয়ানা ফৰিদাবাদৰ মই পিএলাষ্ট ইণ্ডিয়াৰ লগত মই মেচিন মই পচন্দ কৰিলোঁ মানে মই মেচিনৰ টেকন'লজি এওঁলোকে মোক যিখিনি দেখালে সেই টেকন'লজিখিনি মই একচুৱেলি মই পচন্দ কৰিলোঁ। পচন্দ কৰি পিএলাষ্ট ইণ্ডিয়াৰ পৰা মই মেচিন আনিলোঁ। আৰু এতিয়া মেচিন আনি পেলাই আপোনাৰ তেখেতসকলৰ ছাৰ্ভিচ ইঞ্জিনিয়াৰ যিজন ছাৰ্ভিচ ইঞ্জিনিয়াৰ হেড বিকি সিং, তেখেতে আহি পেলাই নিজে মেচিন ইনষ্টলেশ্যন কৰিলেহে মোক। আৰু মেচিন